নাজিৰ আহমেদ ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ হোৱাৰ পাছতে একাধিক টুইট পুনৰ ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। এতিয়াৰ বিজেপি নেত্ৰী খুশবু সুন্দৰৰ এটা পুৰণি টুইটক লৈ ব্যাপক চৰ্চা চলিছে টুইটাৰত আৰু কোৱা হৈছে যে ৰাহুল গান্ধীয়ে যি অপৰাধত দোষী সাব্যস্ত হ'ল, যি অপৰাধত ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ হ'ল, একেধৰণেৰে টুইট কৰিছিল একালৰ কংগ্ৰেছী নেত্ৰী আৰু এতিয়াৰ বিজেপি নেত্ৰী খুশবু সুন্দৰে। আৰু সেই বিষয়টোক লৈ এতিয়া টুইটাৰত ব্যাপক চৰ্চা হৈছে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ আপোনালোকক। ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ পাছতে ভাইৰেল হৈছে একাধিক টুইট। এতিয়াৰ বিজেপি নেত্ৰী খুশবু সুন্দৰৰ এটা পুৰণি টুইট ভাইৰেল হৈছে আৰু সেই টুইটটোক লৈ এতিয়া ব্যাপক চৰ্চা হৈছে ছ'চিয়েল মিডিয়াত। বহুতেই জবাবদিহি কৰিছে বিজেপিক, কাৰণ সেই টুইটটোত মোদী উপাধিক লৈ টিপ্পনী কৰিছিল এতিয়াৰ বিজেপি নেত্ৰীগৰাকী। আৰু যেতিয়া তেওঁ কংগ্ৰেছত আছিল সেইখিনি সময়ত তেওঁ কৈছিল মোদী মানেই দুৰ্নীতি, এইবুলি মন্তব্য কৰিছিল খুশবুৱে। আৰু ছ'চিয়েল মিডিয়াত এই যিটো টুইট, সেই টুইটটোক লৈ এতিয়া ব্যাপক চৰ্চা হৈছে আৰু কোৱা হৈছে যে বিজেপি নেতা পূৰ্ণেশ মোদীয়ে এতিয়া গোচৰ তৰিবনে, এতিয়া বিজেপিয়ে খুশবু সুন্দৰৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে, কি কি টুইট আছিল, কি কি বিষয়ক লৈ মন্তব্য কৰিছিল খুশবু সুন্দৰে, আমি সেই বিষয়ে আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। আমি কেইটামান স্ক্ৰীণশ্বট গোটাইছোঁ, সেই স্ক্ৰীণশ্বটকেইটাত আছে তেতিয়া খুশবু সুন্দৰে কি কৈছিল। এইটো 2018ৰ 15 ফেব্ৰুৱাৰীৰ টুইট য'ত খুশবু সুন্দৰে লিখিছিল, য়াহা মোদী ৱাহা মোদী যাহা দেখো মোদী লেকিন ইয়ে কিয়া হৰ মোদী কে আগে ভ্ৰষ্টাচাৰ সৰনেম লগা হোৱা হে, তো বাতকো ন সমঝো, মোদী মতলব ভ্ৰষ্টাচাৰ অৰ্থাৎ মোদী মানে যেন দুৰ্নীতি। এই মন্তব্য কৰিছিল খুশবু সুন্দৰে আৰু কৈছিল লেটছ চেঞ্জ দ্য মিনিং অফ মোদী টু কৰাপশ্যন, অৰ্থাৎ মোদীৰ অৰ্থই যেন দুৰ্নীতি। সেইদৰে টুইট কৰিছিল আৰু লিখিছিল যে শ্বুটছ বেটাৰ নীৰৱ ললিত নমো ইজ ইকুৱেল টু কৰাপশ্যন, অৰ্থাৎ যি কথা ৰাহুল গান্ধীয়ে কোৱাৰ বাবে তেওঁ এতিয়া সাংসদ পদ খাৰিজ হ'বলগীয়া হৈছে, ৰাহুল গান্ধীক শাস্তি বিহা হৈছে, দোষী সাব্যস্ত কৰা হৈছে, সেই একে কথাই 2018ত কৈছিল তেতিয়াৰ কংগ্ৰেছ নেত্ৰী আৰু এতিয়াৰ বিজেপি নেত্ৰী খুশবু সুন্দৰে। ইয়াৰ পাছতে এতিয়া ছ'চিয়েল মিডিয়াত ব্যাপক চৰ্চা দেখিবলৈ পোৱা গৈছে, টুইটাৰত ব্যাপক চৰ্চা দেখিবলৈ পোৱা গৈছে। মহম্মদ জুবেৰে টুইট কৰিছে ৰাহুল গান্ধী ৱাজ কনভিক্টেড বাই দ্য কোৰ্ট ফৰ হিজ ৰিমাৰ্ক এট এ ৰেলি ইন 2019, হাউ কাম অল থিভছ হেভ দ্য মোদী ছাৰনেম, অৰ্থাৎ এই মন্তব্য কৰিছিল ৰাহুল গান্ধীয়ে যে প্ৰতিটো চোৰৰ নামতে কিয় উপাধি মোদী থাকে, আৰু তাৰ পাছতে ৰাহুল গান্ধীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছিল। আৰু হিয়েৰ ইজ এ টুইট বাই খুশবু সুন্দৰৰ সেই টুইটটো দিয়া হৈছে য'ত কোৱা হৈছে হৰ মোদী কে আগে ভ্ৰষ্টাচাৰ ছাৰনেম লগা হোৱা হে, মোদী মতলব ভ্ৰষ্টাচাৰ লেটছ চেঞ্জ দ্য মিনিং অফ মোদী টু কৰাপশ্যন, অৰ্থাৎ ৰাহুল গান্ধীয়ে যি মন্তব্য কৰি দোষী সাব্যস্ত হ'বলগীয়া হ'ল, যি মন্তব্য কৰি ৰাহুল গান্ধীৰ সাংসদ পদ যাবলগীয়া হ'ল, সেই টুইট সেই ধৰণৰ কথা কোৱাৰ পাছতো কিন্তু এতিয়া কেৱল বিজেপিলৈ অহাৰ বাবে খুশবু সুন্দৰৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই নেকি। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা দিগ্বিজয় সিঙে লিখিছে মোদীজি নৰেন্দ্ৰ মোদীক মেনশ্যন কৰিছে ক্যা আপ খুশবু সুন্দৰ পৰ ভি মান হানি কা মুকদমা মোদী নাম ৱালে আপনে কিছু শিষ্য চে দায়েৰ কৰায়েংগে অব তো ৱে বিজেপি ফৰ ইণ্ডিয়া, তেওঁ মেনশ্যন কৰিছে বিজেপি ফৰ ইণ্ডিয়া কি সদস্য হে দেখতে হে ধন্যবাদ, এইধৰণে টুইট কৰিছে। অৰ্থাৎ কথাটো এইটোৱে যে যিটো গোচৰৰ বাবে যিটো কথা কৈ ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ হ'ল, ৰাহুল গান্ধীক দোষী সাব্যস্ত কৰা হ'ল, ৰাহুল গান্ধীয়ে কৈছিল যে প্ৰতিটো চোৰৰ শেষতে উপাধিটো কিয় মোদী থাকে, এই ধৰণৰ প্ৰশ্ন কৰিছিল 2019ত কৰ্ণাটকৰ এখন সভাত। আৰু তাৰ পাছতে ৰাহুল গান্ধীৰ বিৰুদ্ধে পূৰ্ণেশ মোদী নামৰ বিজেপি নেতাগৰাকীয়ে মানহানিৰ গোচৰ তৰিছিল আৰু সেই গোচৰতে দোষী সাব্যস্ত হৈ ৰাহুল গান্ধীয়ে দুবছৰ কাৰাবাসৰ বাবে তেওঁক নিৰ্দেশ দিয়া হৈছে আৰু লগতে তেওঁৰ যি সাংসদ পদ সেই সাংসদ পদ খাৰিজ কৰা হৈছে। কিন্তু একেধৰণৰে মন্তব্য কৰিছিল, একেধৰণেৰে টুইট কৰিছিল তেতিয়াৰ কংগ্ৰেছ নেত্ৰী খুশবু সুন্দৰে আৰু এতিয়া বিজেপিলৈ অহাৰ পাছত তেওঁক যেন এক প্ৰকাৰ ক্লিন চিট দিয়া হ'ল, কাৰণ অভিযোগ আছে যে বিজেপি মানেই যেন ৱাশ্বিং পাউডাৰ নিৰ্মা, তেনেকৈ কিবা ঘটনা ঘটিল নেকি, এই লৈ এতিয়া টুইটাৰত ব্যাপক চৰ্চা হৈছে আৰু কোৱা হৈছে যে বিজেপি চৰকাৰে খেনুক দেখি ৰন্ধা বঢ়া খেনুক দেখি দুৱাৰ মৰা নীতি অৱলম্বন কৰে নেকি। যদি সেই ধৰণৰ কথাত ৰাহুল গান্ধীক দোষী সাব্যস্ত কৰিব পাৰি তেন্তে একে কথা কোৱাৰ বাবে খুশবু সুন্দৰক কিয় দোষী সাব্যস্ত কৰিব নোৱাৰি, তাকে লৈ এতিয়া ব্যাপক চৰ্চা হৈছে টুইটাৰত, কাৰণ বিজেপি নেত্ৰী খুশবু সুন্দৰে একেধৰণৰ মন্তব্য কৰিছিল। এই টুইটটো আমি দেখুৱাইছোঁ আপোনালোকক য'ত মোদী উপাধিক লৈ টিপ্পনী কৰিছিল এতিয়াৰ বিজেপি নেত্ৰী খুশবু সুন্দৰে। খুশবু সুন্দৰৰ এই টুইটটো এতিয়া ভাইৰেল হৈছে টুইটাৰত, ছ'চিয়েল মিডিয়াত, আন আন প্লেটফৰ্মত, আৰু প্ৰশ্ন কৰা হৈছে যে খুশবু সুন্দৰৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে বিজেপি চৰকাৰে বা মোদী চৰকাৰে, নে কেৱল বিজেপিলৈ অহাৰ বাবেই দুখমুক্ত হৈয়ে থাকিব, কোনো ব্যৱস্থা গ্ৰহণ কৰা নহ'ব খুশবু সুন্দৰৰ বিৰুদ্ধে। একে সময়তে প্ৰশ্ন উঠিছে মানুহ চাই চাই বিজেপিয়ে কঠোৰতা বা ব্যৱস্থা গ্ৰহণ কৰে নেকি।